মানে মাইকী গৰাকী ধৰা আচলতে মোক মানে এইবোৰ ধৰি পেলাই এনেকে হেৰি কৈছে, ইয়াত মোৰ আঁচ পৰি আছে এতিয়াও। পুনৰ অসমীয়াক আক্ৰমণ, বহিৰাগতৰ ক্ষোভত জ্বলিছে শৃংখল। ইয়াৰ বিৰুদ্ধে কিন্তু প্ৰতিবাদ হ'ব আৰু গণতন্ত্ৰ শেষ স্তৰলৈকে প্ৰতিবাদ হ'ব। বহিৰাগতৰ আক্ৰমণৰ বলি অসমীয়া যুৱতী এগৰাকী টিউচন শিক্ষয়িত্ৰীক আক্ৰমণ বহিৰাগত দম্পতীৰ। মাচুল বিচৰাৰ বাবে টিউচন শিক্ষয়িত্ৰীক আক্ৰমণ কৰিলে বহিৰাগত দম্পতীয়ে। এই ঘটনা সংঘটিত হৈছে শিৱসাগৰত। পূৰৱী দত্ত নামৰ এই যুৱতীগৰাকীয়ে অভিযোগ তুলিলে সুনীল ঠাকুৰ আৰু তেওঁৰ পত্নী পুনম দেৱীৰ বিৰুদ্ধে। সুনীল ঠাকুৰ আৰু পুনম দেৱী নামৰ তেওঁলোকৰ ঘৰত দুটা সন্তানক মই টিউচন লৈছিলোঁ। তাৰপিছতে মানুহগৰাকী আহিলে, আহি পেলাই তেওঁ তোক নিদিওঁ, বেলেগ মানুহকো ঢেৰ পইচা দিবলৈ আছে, বেলেগ মানুহে খোজা নাই, তই তোৰ টিউচনৰ ফিজটো দিম নহয় দিম বুলি কোৱাৰ পিছত তই কেলৈ এনেকুৱা কৰি আছ, এনেকুৱাখিনি কথা ক'লে। চেণ্ডেল তুলি ল'লে, প্ৰথম কেঁচি এখন মানে মোক পেটত মাৰিবলৈ লৈছে, মোৰ এনেকুৱা এইখিনিত মোৰ তেজ ওলাইছে, তাৰপিছতে হাতত মোৰ এইটো আঙুলি এতিয়াও মোৰ বেকা হৈ আছে। শিৱসাগৰৰ আমগুৰি ৰোডত সংঘটিত এই ঘটনাৰ পিছতে পত্নীসহ সুনীল ঠাকুৰৰ বিৰুদ্ধে নামতি থানাত এজাহাৰ দাখিল কৰিছিল ভুক্তভোগী যুৱতীগৰাকীয়ে। কিন্তু আৰক্ষীক মেনেজ কৰি যুৱতীগৰাকীৰ গোচৰ উঠাই ল'বলৈ হেঁচা প্ৰয়োগ কৰাৰ অভিযোগ পূৰৱী দত্তৰ। দ্বিতীয় পক্ষ আহি কি আলোচনাত মিলিত হ'ল মই সেয়া গম নাপাওঁ। তাৰপিছত তেওঁলোকে মোক জোৰ কৰিলে যে তোমাৰ এটা ভৱিষ্যত আছে, তুমি ইণ্টাৰভিউ দি আছা, এনেকৈ এনেকৈ পুলিচ ভেৰিফিকেশ্যনত তোমাৰ প্ৰব্লেম হ'ব। মোক ইমানখিনি বুজালে, বুজাই মেলি আৰক্ষী বিষয়া আছিলে তাত আৰু তেওঁলোকে মোক বুজালে, বুজাই পেলাই মোক কেছটো উঠাই ল'বৰ কাৰণে জোৰ দিলে। তাৰপিছতে পাতি মেলি তেওঁলোকে আলোচনাত মিলিত হৈ পেলাই মোক মানে জোৰ দিলে যে মই কেছটো উঠাই ল'ব লাগে। ইফালে এই ঘটনাৰ পিছতে আহত শিক্ষয়িত্ৰীগৰাকীৰ কাষত থিয় হৈছে বীৰলাচিত সেনাৰ নেতা শৃংখল চলিহা। ঘটনাৰ বুজ লৈ নামতি থানাৰ ভাৰপ্ৰাপ্ত বিষয়াৰ ওপৰত খৰ্গহস্ত শৃংখল। অতি কষ্টৰে ঘৰ চলাই থকা ছোৱালীজনীক বিহাৰী সম্প্ৰদায়ৰ মানুহে শিৱসাগৰত আহি মাৰিব, এই কথাটো হ'ব দিব নোৱাৰি। নামতি থানাৰ যিজন অচি আছে তেওঁ কেছটো মীমাংসা থানাতে কৈছে, আমাৰ প্ৰশ্ন তেওঁ জাজ নেকি, আৰু তেওঁৰ ওপৰত আৰক্ষী দায়বদ্ধতা আয়োগত গোচৰ দিয়া হ'ব, তেওঁৰ এগেইনষ্টত শিৱসাগৰ এছ পিক কমপ্লেইন কৰা হ'ব, জি পি সিং মহোদয়ে তেওঁক ছাছপেণ্ড কৰে নে নকৰে, আমাৰ এছ পি মহোদয়ে তেওঁৰ ওপৰত কি ব্যৱস্থা লয়, সেইটো আটাইতকৈ লক্ষণীয় হ'ব। নামতি থানাৰ ভাৰপ্ৰাপ্ত বিষয়াজনৰ ওপৰত আৰক্ষী দায়বদ্ধতা আয়োগত গোচৰ তৰাৰ হুংকাৰ শৃংখলৰ। এখন দীঘলীয়া যুঁজৰ বাবে শিৱসাগৰবাসী সাজু থাকক বুলিও মন্তব্য শৃংখলৰ। আৰু এখন দীঘলীয়া যুঁজৰ কাৰণে পুনৰ শিৱসাগৰবাসী সাজু থাকক, বীৰলাচিত সেনা সৈনিক সাজু থাকক। ইয়াৰ বিৰুদ্ধে কিন্তু প্ৰতিবাদ হ'ব আৰু গণতন্ত্ৰ শেষ স্তৰলৈকে প্ৰতিবাদ হ'ব। শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।